এতিয়া জোন জ্বলে মোৰ দুচকুতে তুমি অহা বাবে পোহৰ হেল্ল' মাই ডিয়াৰ আউটাৰ মষ্ট ইলেক্ট্ৰনছ কি খবৰ ভালে আছা নিউক্লিয়াছবোৰ ভালে আছে হয় ঘূৰণীয়া জোন বাইটোৱে যিদৰে একেবাৰে মোৰ চুবুৰীৰ শেষৰ ঘৰটোলৈ যি মৰমৰ পুষ্পবৃষ্টি সকলোবোৰ আমাৰ লগত হৈছে পেডাৰ ক্লাছেছৰ প্ৰতিটো মজিয়াত ছাবস্ক্ৰাইবাৰেৰে ভৰি গৈছে নো ডাউট 46.7% ষ্টিল ৱাচিং বাট নট ছাবস্ক্ৰাইব হয় তোমালোকক মই সেই ধ্ৰুৱ তৰাটোৰ দৰে ভাবি লৈছো সেই ধ্ৰুৱ তৰাটোৰ দৰে ভাবি লৈছো যি আমাৰ বাবে পুনৰ উত্তৰ দিশত নহয় কি দিশত মইতো নাজানো তথাপি উজলি আছে আমাৰ মনত হয় কথাবোৰ আছিল তেনেকুৱা ধৰণৰ যে আমি তোমালোকৰ পৰীক্ষাত সহায় কৰিম আৰু আমি সহায় কৰিছো আগবাঢ়ি গৈছো তোমালোকে কষ্ট কৰিছা অসমৰ ইমূৰৰ পৰা সিমূৰলৈ আমি প্ৰশ্ন কাকত বিচাৰি তাৰ উত্তৰ তোমালোকৰ আগলৈ আগুৱাই দিছো হয় কিন্তু এইখিনি সময়তে মোৰ যেন মনত কিবা এটা দদুল্যমান অৱস্থাৰ সৃষ্টি হৈছে মই ভাবি আছিলো একচুয়ালি কি কৰিম বা কেনেকৈ আগুৱাই যাম আৰু এই ৰব আপুনি যে আগুৱাই যোৱাৰ কথা কৈছে স্বপন ছাৰ আহিছো এই যে আমি ছেকেণ্ড ইয়াৰৰ কাৰণে ইমান ভিডিঅ' বনালোঁ ৰাহুল ছাৰ এতিয়াও বনাই আছে ঠিক আছে আমি যে ছেকেণ্ড ইয়াৰৰ ভিডিঅ'বোৰ বনালোঁ ৰাহুল ছাৰে বনাই আছে ছেকেণ্ড ইয়াৰৰ এতিয়া যে আমাৰ তাত ইমান মেছেজ আহি আছে ফোন আহি আছে যে ছাৰ ফাৰ্ষ্ট ইয়াৰৰ ভিডিঅ' কেতিয়া দিব কি ভাবিছে সেইবোৰ কেতিয়া বনাব পৰীক্ষা আহি পালে নহয় ফাৰ্ষ্ট ইয়াৰ এই সোনকালে বনাব লাগিবই নহয় ৰাহুল ছাৰ যে বনাই আছে ৰাহুল ছাৰ বনাই ক'ত গুচি গ'ল ক'ত বিজি জিমত গ'ল নেকি ৰাহুল ছাৰ সিৰিয়াসলি ৰাহুল ছাৰ ক'ত গ'ল ৰাহুল ছাৰ আহিব লাগে ফাৰ্ষ্ট ৰ'বহে মোক বিচাৰি ফুৰিছে মোক ইমান দেৰি বা কিবা এটা কাম কৰি আছো গম পাইছে কি কাম কৰি আছে আপুনি ফাৰ্ষ্ট ইয়াৰৰ যে ভিডিঅ' বনাব লাগে ক'ত মোক কি বুলি ভাবিছে আপুনি তাকে কওকচোন পুৰা শিডিউল কেতিয়া কি আহিব ফাৰ্ষ্ট ইয়াৰ বাচ্চাবোৰৰ কাৰণে চব ৰেডি কৰি থাকোঁতে মোক আপোনালোকে বিচাৰি পোৱা নাই হয় নেকি এতিয়া লৈ আহিছো ন এখন একবাৰ চাওক না মনটো ভাল লাগি আমি কেতিয়া ভিডিঅ'বোৰ কেনেকৈ আপলোড হ'ব কি আৰু সেইবোৰ চাওক না আপুনি একবাৰ এখন কি মই ক'ব লাগিব নে আপোনালোকক শিডিউল ঠিক আছে দিয়ক আপুনি আমাৰ কামটো অলপ সহজ কৰি দিছে কৈ দিয়ক আৰু কেনেকৈ আহিব ফাৰ্ষ্ট ইয়াৰৰ ভিডিঅ'বোৰ কেনেকুৱা হ'ব কি হ'ব কি আহিব মইহে ভবা নাছিলো ৰাহুল ছাৰে গোটেই জাকেই ভাবি ল'লে চ' পেৰেণ্ট ক্লাছেছৰ আমাৰ যিটো নতুন অভিনৱ প্ৰচেষ্টা ক্লাছ 11 বৰ্ড CBSE বৰ্ড এইবাৰ আমি CBSE ইনক্লুড কৰিছোঁ কাৰণ বহুত কথা আছে মেছেজো আহিছে চ' ৰাহুল ছাৰৰ যিটো প্লেনিং চিডিউল মতে আমাৰ 5টা লেকচাৰ আহিব প্ৰতিটো ছাবজেক্টৰ লেকচাৰ 1 লেকচাৰ 2 লেকচাৰ 3 লেকচাৰ 4 ইয়াত আমি লেকচাৰ 1 আৰু লেকচাৰ 2ত ইনক্লুড কৰিছোঁ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ 5 মাৰ্কছৰ একেবাৰে 2015 পৰা 2023লৈ সেবা CBSEত অহা প্ৰতিটো প্ৰশ্ন আমি প্ৰথম দুটা লেকচাৰৰ জৰিয়তে তোমালোকৰ মাজলৈ আগুৱাই লৈ যাম লেকচাৰ 3 লেকচাৰ 4ত 1 নম্বৰ 2 নম্বৰ আৰু 3 নম্বৰ মাৰ্কছৰ যিমান PYQs আছে গোটেইখিনি আৰু সদৌ শেষত লেকচাৰ 5ত এইটো কি লিখিলা আমাৰ এখন মডেল পেপাৰ থাকিব আৰু কি লাগে এইটো অংক হৈ নগ'লে হ'ল তথাপি 5 নম্বৰ ভিডিঅ'টো আমাৰ বাবে খুবেই জটিল হ'ব আৰু তোমালোকে এই বৰ্ণিল যাত্ৰাত আমাৰ সংগী হৈ থাকিব লাগিব কাৰণ 5 নম্বৰৰ ভিডিঅ'ত ৰাহুল ছাৰে এখন মডেল পেপাৰ এক্সপেক্ট কৰিছে তোমালোকে কৰিছা স্বপন ছাৰ কিবা ক'ব তো ছাৰে যেনেকুৱাকৈ ক'লে আমি ভিডিঅ'বোৰ তেনেকুৱাকৈ বনাম যে প্ৰথম 5 মাৰ্কছৰ যিমান আমাৰ ইম্পৰ্টেণ্ট কুৱেশ্যনছবোৰ বা প্ৰিভিয়াছ ইয়াৰৰ যিবোৰ কুৱেশ্যনছ আহে সেই কুৱেশ্যনছবোৰ আমি পঢ়িম এতিয়া তোমালোকৰ কথা হ'ল তোমালোকে ধুনীয়াকৈ পঢ়িব লাগিব ঠিক আছে এতিয়া পৰীক্ষাৰ ৰাতি যদি আমি পঢ়িবলৈ পঢ়াৰ টেবুলত নহ'ব আমি এতিয়াৰ পৰাই পঢ়িব লাগিব চ' আমাৰ লগত ধুনীয়াকৈ লাগি থাকা ধুনীয়াকৈ সংযুক্ত হৈ আৰু আমাৰ ব্ৰজেন ছাৰে প্ৰথমতে কোৱাৰ নিচিনাকৈ বহুতে আমাৰ ভিডিঅ' চাই আছে কমেণ্ট কৰি আছে কিবা কিবি বহুত হৈ আছে কিন্তু কথাটো হ'ল ছাবস্ক্ৰাইব কৰা কাম হৈ যাওক কি যিমান আমাৰ ফাৰ্ষ্ট ইয়াৰ ষ্টুডেণ্টে চাই আছে এতিয়া বৰ্তমান এই কমেণ্ট বক্সত এটেণ্ডেন্স দিয়ক আমি দিয়া পাম এটেণ্ডেন্স দিয়া কমেণ্ট বক্সত যে আমি আছো আমি ৰৈ আছো ফাৰ্ষ্ট ইয়াৰৰ ভিডিঅ' কাৰণে যোনে সিৰিজটো আমাৰ এইটো লাগিব হাউ টু গেট 80+ আপুনি লিখাই নাই কোৱেশ্যন মাৰ্ক কৰি দিছে এইটো কৈ দিয়ক ন লঞ্চ হৈ আছে আজি ৰাইট বহুত শুভ দিন আমাৰ সকলোৰে বাবে আৰু হাউ টু গেট 80+ এটা ট্ৰেণ্ডিঙতো আছে বহুতে এইটো ফ'ল' কৰিছে ভাল পাইছোঁ আমাক দেখি যদি দুজনে অনুপ্ৰেৰণা ইনস্পায়াৰ্ড হয় ভাল কথা আৰু
চবে তেনেকুৱাকৈ আগবাঢ়ি আহিছে যেতিয়া চবেই আগবাঢ়িব লাগে আমি বুলি নহয় চবেই সকলোৱে আগবাঢ়িব লাগে আৰু তোমালোকে আমাক আগবঢ়াৰ কাৰণে সহায় কৰিব লাগিব তোমালোকৰ কামটো হ'ল ভিডিঅ'খিনি চোৱা তাৰ পৰা যি হেল্প লাগে আমিতো কৰিম হোৱাটছএপ গ্ৰুপটো কথা কোৱাই নাই দেখোন মই এইটো হোৱাটছএপ গ্ৰুপটো তুমি খুলিলাই অলৰেডি চব ৰেডি আছে লিংক দি দিয়া আছে ডেছক্ৰিপশ্যন বক্সত আহা আৰু দৌৰি দৌৰি সোমাই যোৱা জইন হৈ যোৱা আৰু লগতে এইটো আমাৰ প্ৰচেষ্টাৰ দ্বাৰা যদি কোনোবা আৰু চুকে কোণে আমাৰ যিসকল ভাল শিক্ষাগুৰু আছে তেওঁলোকেও যদি ভিডিঅ'বোৰ বনায় তো তোমালোকৰ বাবে সহায় হ'ব তেতিয়া আমি বেলেগৰ ওচৰলৈ নগ'লেও হ'ব সেইটো এটা কথা এটা খুব ভাল প্ৰচেষ্টা আৰু ছাৰৰ বিষয়ে ৰাহুল ছাৰৰ যদি আৰু কিবা ক'বলগীয়া আছে মোৰ আছে তোমালোকৰ যদি যিখিনি ছেকেণ্ডেৰী ষ্টুডেণ্টে আমাৰ এইটো ভিডিঅ' চাই আছা তোমালোকৰ কাৰণে আমি ইমান কৰিলোঁ হয়নে নহয় কৰিলোঁ বহুতখিনি হয়নে আৰু আহি আছে সেইটোতো আহি আছে বনাই আছে তো তোমালোকৰ চিনাকি ভাই বন্ধু চবকে সহায় কৰা ন তো তোমালোকৰ নিচিনাকৈ তেওঁলোকেওতো ভাল মাৰ্কছ পাব লাগে ভাল এক্সামত ৰিজাল্ট হ'ব লাগে তো গতিকে তোমালোকে চবতে পেলাই দিয়া কথাটো যে আমি আছোঁ পেটাৰ্ণ ক্লাছেছ আছে 46.7% বোলে চোৱাই নাই ছাবস্ক্ৰাইব কৰা নাই বৰ বেয়া কথা একো নাই ছাবস্ক্ৰাইব কৰি দিবা চবেই চাই আছে হাঁহি আছে চব হাঁহিছে এইটো কথা শুনি তুমিয়ে নেকি ছাবস্ক্ৰাইব কৰা নাছিলা কৰি দে ঠিক আছে ভিডিঅ'টো ইয়াতে ছাবস্ক্ৰাইব কৰাৰ আৰু এটা কাৰণ আছে কাৰণ ছেকেণ্ড ইয়েৰৰ এক্সাম শেষ হোৱাৰ পিছত তোমালোকৰ আৰু বহুত এক্সাম আছে নহয় সেইবোৰৰ কাৰণেও ইম্পৰ্টেণ্ট ভিডিঅ'জবোৰ আহিব ঠিক আছে তাৰ তোমালোকেতো জানাই কেনেকুৱা ধৰণৰ এক্সাম আছে আমি সেইমতে কেনেকুৱা ধৰণৰ এক্সামৰ কাৰণে কেনেকুৱা কুৱেশ্যন দিব পাৰি আমি সেইবোৰো প্ৰিপেয়াৰ কৰি আছোঁ চ' সেইকাৰণে ছাবস্ক্ৰাইব কৰি লগতে সেইটোৱে কৈ আছিলোঁ নেকি এইবাৰ আমি PDF দিমতো যোৱাবাৰো দিছোঁ দেই বহুতে পোৱা নাই আমাৰ ৱেবছাইটটো যে আছিলে কমেণ্ট কৰা আমাৰ ৱেবছাইট কোনে জানে বহুতে মোক কয় PDF ক'ত একচুৱেলি তোমাৰ গ্ৰুপত ডাইৰেক্ট PDFটো দি দিব নোৱাৰি কেইজনমানে পাব চ' সকলোৱে যাতে পায় তাৰ বাবে আমি www.patternClasses.in ত সম্পূৰ্ণ PDF আমি ৰাখিছোঁ পুৰা এভেইলেবল আছে চ' ধুনীয়াকৈ আমাৰ লগত লগ লাগি যোৱা আৰু এনেকুৱাকৈ আমি আকৌ পিছত লগ পাম আমাৰ নেক্সট ক্লাছ লৈ পেলাই তোমাৰ সপোনবোৰ জীপাল কৰি তুলিবলৈ আমি পেটাৰ্ণ ক্লাছেছ প্ৰতিজ্ঞাবদ্ধ ঠিক আছে বাই টেক কেয়াৰ